যদি তোমালোকে ভোটাৰ আইডিত নামটো উঠাবৰ কাৰণে এপ্লাই কৰিছা অনলাইন তেতিয়াহ'লে আমি এতিয়া চেক কৰিব পাৰিম যে আমাৰ নামটো তাত উঠিল নে উঠা নাই তো স্বাগতম জনাইছোঁ BNV আনপ্লাগৰ আন এটা নতুন ভিডিঅ'লৈকে আজি আমি শিকিম যে এই ভিডিঅ'টোত যে আমাৰ নামটো ভোটাৰ আইডিত উঠিছে নে উঠা নাই এপ্লাই কৰাৰ পাছত সেইটো কেনেদৰে চেক কৰিব পাৰি তো তাৰ কাৰণে প্ৰথমতে মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিম তো যিকোনো ব্ৰাউজাৰ অপেন কৰাৰ পিছত আমি গুগল সাৰ্চত লিখিম NVSP তো NVSP টাইপ কৰি আমি সাৰ্চ কৰিম তো সাৰ্চ কৰাৰ পিছত যেটো আমাৰ প্ৰথম লিংক আহিব nvsp.in তো এই লিংকটোত আমি যাব লাগিব প্ৰথমতে তো এই লিংকটোত কিছু সময় লাগে লোড হতে তো লিংকটোত আহাৰ পাছত ওয়েবসাইটটো খুল খাব আৰু ওয়েবসাইটটোত আমি যাব লাগিব এটা আমি নতুন লিংক এটা যে ডাউনলোড ইলেক্টৰেল ৰোল PDF এটোত আমি সিলেক্ট কৰিম তো এটোত সিলেক্ট কৰাৰ পিছত যিখন ষ্টেটৰ কাৰণে আমি চেক কৰিব বিচাৰিছো যে নামটো উঠিছে নে উঠা নাই তো হেতু প্ৰথমতে আমি ষ্টেটখন সিলেক্ট কৰিম সিলেক্ট কৰাৰ পিছত আমি গোত ক্লিক কৰিম তো গোত ক্লিক কৰাৰ পিছত যেটো লিংক খুল খাব হেতু ceoassam.nic.in তো এই লিংকটোত আমি ইয়াৰ যিখিনি নেক্সট স্টেপ হ'ব সেই নেক্সট স্টেপখিনি ফলো কৰিম তো লিংকটোত আহাৰ পাছত আমি এটা নতুন ওয়েবসাইট আমি দেখা পাম তো এই ওয়েবসাইটটোত আমি যাব লাগিব যে PDF ইলেক্টৰেল ৰুলছ তো আমি ইয়াত ক্লিক কৰিম তো ইয়াত ক্লিক কৰাৰ পাছত আমি অলপ জুম কৰি লওঁ তো ইয়াত ক্লিক কৰাৰ পাছত আমি ইয়াত সিলেক্ট কৰিব লাগিব ডিস্ট্ৰিক্টখনৰ তো আমি প্ৰথমতে সিলেক্ট কৰিম ডিস্ট্ৰিক্ট তাৰপিছত আমি সিলেক্ট কৰিব লাগিব LAC নেম তো LAC নেমটোত আমি মই কমলপুৰ সমষ্টি হয় তো হেকানে মই কমলপুৰ সিলেক্ট কৰিম তাৰপিছত আমি সিলেক্ট কৰিব লাগিব পুলিং ষ্টেচন তো কমলপুৰৰ সিলেক্ট কৰাৰ পিছত আমাৰ যিখিনি পুলিং ষ্টেচন আছে সেইখিনি পৰাই ইয়াৰ পৰা আমি চুজ কৰিব লাগিব আমাৰ যেটো পুলিং ষ্টেচন হয় বা তোমালোকে য'ত এপ্লাই কৰিছা তো এপ্লাই কৰতে যেতিয়া খুদিছিল যে LAC নেম আৰু পুলিং ষ্টেচন নেম তো এইবিলাক যেতিয়া তাত খুদিছিল তো সেই হিচাপে আমি যেতিয়া আমি চেক কৰিম আমাৰ নামটো উঠিছে নে উঠা নাই তাত জেনেদৰে আমি সিলেক্ট কৰিছিলো ইয়াতো আমি সেইখিনি বস্তু সিলেক্ট কৰিব লাগিব যেটো পুলিং ষ্টেচন নেম হয় তোমালোকৰ সেই পুলিং ষ্টেচন নেমটো এই লিষ্টখনত নিশ্চয় পাবা তো সেই পুলিং ষ্টেচন নেমটো ইয়াৰ পৰা তোমালোকে সিলেক্ট কৰিবা মই যিকোনো এটা সিলেক্ট কৰি আছো তো তোমালোকে হেতু যেটো তোমালোকে এপ্লাই কৰিছিলা হেতুৱে চুজ কৰিবা তাৰপিছত ইয়াত আহিব যে এটা ক্যাপচা টাইপৰে এটা অপচন আহিব 36+7 তো এইটো আমি প্লাস কৰিব লাগিব প্লাস কৰি আমি ভিউ ৰুলত ট্যাপ কৰিব লাগিব তাৰপিছত ভিউ ৰুলত ট্যাপ কৰাৰ পিছত আমি যেটো ঠাইৰ এই মাত্ৰ মানে আমি সিলেক্ট কৰিলো সেই ঠাইখিনিৰ যিখন ভোটাৰ যিখন লিষ্ট হয় সেই লিষ্টখনৰ PDF ফাইলটো আমি মোবাইলটোত আমি ডাউনলোড কৰি ল'ব লাগিব তো ডাউনলোড কৰাৰ কাৰণে আমি ওকে কৰিম তো ডাউনলোড হোৱাৰ পাছত আমি সেই লিষ্টখন আমাৰ মোবাইলত পাই যাম ডাউনলোড হোৱাৰ পাছত তো ডাউনলোড হোৱাৰ পাছত আমি সেই ফাইলটো চাম যে তাত আমাৰ নামটো আছে নে নাই তো ইয়াত ডাউনলোড হতে অলপ টাইম লাগিছে তো 3.57 MB হয় তো পুলিং ষ্টেচন বা ডিস্ট্ৰিক্ট বা ষ্টেট অনুযায়ী এই যেটো ফাইলৰ সাইজ হয় এই ফাইলটো সাইজ বেলেগ বেলেগ হ'ব পাৰে তো কিছু সময় মই এটো ৰখি দিও 3 MB ডাউনলোড হোৱালৈকে PDF টো ডাউনলোড হৈ গ'ল তো PDF টো ডাউনলোড হোৱাৰ পাছত তোমালোকে চাব পাৰিবা যে তোমালোকৰ নামটো ইয়াত উঠিছে নে উঠা নাই তো ইয়াত নামবিলাক আছে সবৰে তো তোমালোকৰ নতুন নামবিলাকো আছে নে চাব পাৰিবা আৰু যদি তোমালোকৰ আগৰ কাৰোবাৰ নাম আছে ইয়াত আছে নে চেক কৰিব লাগে বা কিবা শুধৰণিৰ কাৰণে এপ্লাই কৰিছিলা শুধৰণি হৈছে নে হোৱা নাই হেতু যদি চেক কৰিব লাগে তেতিয়াহলে এই লিষ্টখনৰ জৰিয়তে তোমালোকে চেক কৰিব পাৰিবা আশা কৰো তোমালোকৰ এই ভিডিঅটো চাই এটা আইডিয়া হৈছে বা ভালকৈ জানিব পাৰিছা যে কেনেদৰে ভোটাৰ আইডিত নামটো উঠিছে নে উঠা নাই হেতু চেক কৰিব পাৰি তো ধন্যবাদ জনাইছো মোৰ ভিডিঅটো শেষলৈকে চোৱাৰ বাবে আৰু লগতে মই এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছো যে যদি তোমালোকে এই ভিডিঅটো চাই ভাল লাগিছে তেতিয়াহলে তোমালোকে ভিডিঅটো এটা লাইক কৰি দিবা আৰু লগতে চেনেলত যদি এনেকুৱা নতুন ইনফৰমেটিভ ভিডিঅ'বিলাক চাবলৈ বিচাৰা তেতিয়াহলে তোমালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰিবা তো ধন্যবাদ